আমাৰ মূল উদ্দেশ্যটো হৈছে বহুত ভাগৰি পৰিছোঁ, আজি এটা যাত্ৰাত ঘূৰি ফুৰিছোঁ। সেইদিনা গুৱাহাটীত ছবিখন অঁকাৰে পৰা যোৰহাটত আহিলোঁ, এতিয়া শিৱসাগৰত আহিছোঁ। মূল উদ্দেশ্য এইটোৱেই যে আমি জীৱনখন ৰক্ষা কৰিব লাগে, আমি প্ৰকৃতিক ৰক্ষা কৰিব লাগে। আমাৰ ভৱিষ্যত এটা ভয়ংকৰ পথত গৈ আছে, আমি মানৱ জাতি কিমান দিন জীয়াই থাকিম? জীৱন হয়তো নাথাকিব, আমি মানুহ কিমান দিন থাকিম? আচলতে এই কথাবিলাকক লৈ পেলাই আমি সজাগ হোৱাটো উচিত। আৰু আমাৰ মূল উদ্দেশ্য এইটোৱেই যে আমি প্ৰকৃতিক ধ্বংস কৰিব নালাগে। আজি চৰকাৰৰ দায়িত্ব এইটো হ'ব লাগে যে প্ৰকৃতিখনক আমি কেনেকৈ সুৰক্ষা কৰোঁ, জীৱনক আমি কেনেকৈ বচাওঁ, সিহঁতৰ দায়িত্ব সেইটো হ'ব লাগে। আজি কোনোবা বনিয়াক আহি ইয়াত পাৰ্মিশ্যন দি দিছে তেল খান্দিবৰ কাৰণে, তেল খন্দাটোৱে কি ডেভেলপমেণ্ট নেকি? আজি শিক্ষাৰ ক্ষেত্ৰত কিমান ভাবিছোঁ, সেইবোৰ কথা ক'ব নাযাওঁ। মূল উদ্দেশ্য এইটোৱে যে আমি প্ৰকৃতিখন ৰক্ষা কৰিব লাগে, আমি মানৱ জাতি আৰু যাতে বহুত বেছি দিন আমি জীয়াই থাকোঁ, পৃথিৱীখন সুৰক্ষা হৈ থাকক। আজি এখন এখন নৈ ডাষ্টবিন হৈ গৈ আছে, ভৰলুখনৰ পৰা ধৰি পেলাই বহুত কিবাকিবি হৈ গৈ আছে, কালে পৰহিলৈ জীৱন শেষ হৈ যাব। গতিকে আমাৰ মূল উদ্দেশ্য সেইটোৱে যে আমি প্ৰকৃতিখন ৰক্ষা হ'ব লাগে। হয়, অব্যাহত থাকিবই, এইটো সদায় অব্যাহত থাকিব, প্ৰকৃতিক লৈ পেলাই সদায় মাত মাতিম। কালে যদি কোনোবাই যদি হিমন্তই যদি হাজাৰ কোটি টকা কৰাপশ্যন কৰে, ঠিক আছে, মই মাত নেমাতোঁ, কিন্তু প্ৰকৃতিখনক লৈ পেলাই মাত মাতিম, সেইটো সদায় মাত মাতিম। আৰু এই মানে কণ্ঠ কেতিয়াও ৰুধিব নোৱাৰে, সেইটো মিছা কথা। আজি কালে যদি জেলত ভৰাই থৈ দিয়ে তেতিয়া বেলেগ কথা, কিন্তু যদি মই যেতিয়ালৈকে শেষ উশাহলৈকে ইয়াক লৈ পেলাই মই মাত মাতিম।